হেল্ল' গাইজ, নমস্কাৰ, আসসালামু আলাইকুম। আপোনালোক সকলোকে মোৰ চেনেল খানামছ কিচেনলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ আন এক নতুন ৰেচিপি। এয়া হ'ল নেমু আৰু পদিনাৰ চৰবত। এতিয়া যিহেতু বহুত গৰম, সেইবাবে আপোনালোকলৈ আগবঢ়ালোঁ এই ৰেচিপিটো। এই চৰবতটো বনাবলৈ আমাক বহুত বেছি সময়ৰ প্ৰয়োজন নহয়, খুব কম সময়ৰ ভিতৰতে বনাব পাৰি। এই চৰবতটো বনাবৰ বাবে মই কি সামগ্ৰী ব্যৱহাৰ কৰিম এয়া চাওক। এইপিনে মই পদিনা লৈছোঁ, 25টামান পদিনা পাত লৈছোঁ। নেমু দিব লাগিব, নেমুৰ ৰস, নেমুৰ ৰসখিনি মই উলিয়াই লৈছোঁ এয়া চাওক। এইপিনে গোলমৰিচ লৈ লৈছোঁ, এইখিনি মই গুড়ি কৰি ল'ম এয়া খুন্দনাত। এইপিনে চেনি লৈছোঁ, চেনি আপোনালোকে সোৱাদ অনুসৰি দিব। আৰু নিমখ লৈছোঁ। নেমু পদিনাৰ চৰবত তোমাক কেনেদৰে বনাওঁ তাকে চাওক। চৰবত বনাবৰ বাবে এয়া চাওক, মই মিক্সি জাৰ লৈ লৈছোঁ, এইটো জুইত জাৰ হয়। ইয়াত মই এয়া পদিনা পাতখিনি দি দিছোঁ, গোটেইখিনি নিমখখিনি দি দিছোঁ মই চাহ খোৱা চামুচেৰে হাফ চামুচ হ'ব। এয়া মই গোলমৰিচখিনি গুড়ি কৰি লৈছোঁ হাফ চামুচমান। মই 3 গিলাচমান বনাম চৰবত। আৰু এইপিনে মই চাওক নেমুৰ ৰস উলিয়াই লৈছোঁ। এইখিনি আপুনি বেছিকৈ দিব, বেছিকৈ দিলে খাবলৈ টেষ্ট হয়। চৰবতখিনি দি দিছোঁ ইয়াতে। আৰু চেনি দিব, চেনি আপোনালোকৰ সোৱাদ অনুসৰি কম বেছি কৰিব। ইয়াত মই এতিয়া 3 গিলাচ পানী এড কৰিম। চাওক, এতিয়া মই ঢাকনিটো মাৰি দিছোঁ। গোটেইখিনি এতিয়া মই গ্ৰেণ্ড কৰিম। গ্ৰেণ্ড কৰা হৈ গ'ল, মই 1 মিনিটমান কৰিছোঁ। এয়া চাওক, মই ঢাকনিখন খুলি দিলোঁ, মোৰ ব্লেণ্ড কৰা হৈ গ'ল। কিমান ধুনীয়া এটা গোন্ধ ওলাইছে পদিনাৰ। এতিয়া মই এইখিনি চেকি ল'ম চেকনিৰে। এয়া মই চৰবতখিনি চেকনিৰে চেকি ল'লোঁ। চেকনিৰে চেকি ল'লে খাবলৈ বেয়া লাগিব, পদিনাখিনি মুখত লাগিব পাৰে। চৰবতখিনিত মই নৰ্মেল টেম্পাৰেচাৰ পানী ইউজ কৰিছোঁ। আপোনালোকে যদি বিচাৰে এনেও খাব পাৰিব চৰবতখিনি, আৰু যদি ঠাণ্ডা কৰি খাব বিচাৰে তেতিয়াহ'লে এইখিনি আপুনি ফ্ৰিজত ৰাখি দিব। মই ঠাণ্ডা কৰি যিহেতু খাম চৰবতখিনি, সেইবাবে মই এইখিনি চৰবত এতিয়া মই ফ্ৰিজত ৰাখি দিম। এয়া মই এতিয়া ফ্ৰিজৰ পৰা চৰবতখিনি উলিয়াই লৈছোঁ। এতিয়া মই গ্লাছত ঢালি দিছোঁ। আপোনালোকে চালে ন মই কিমান কম সময়ৰ ভিতৰতে আৰু লগতে সহজ পদ্ধতিৰে নেমু আৰু পদিনা চৰবত বনালোঁ। আপোনালোকেও এনেদৰে সহজ পদ্ধতিৰে নেমু আৰু পদিনাৰ চৰবত বনাই নিজেও খাব, লগতে কোনোবা আলহী আহিলে তেওঁলোককো খোৱাব। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে? যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।